হেল্ল' ভ্ৰণ আপোনালোকে চাগে এইকেইদিন ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ অফিচিয়েল ৱেবছাইটটো সঘনাই ভিজিট কৰি আছে কাৰণ সকলোৱে জানিবলৈ ইচ্ছুক হৈ আছে যে ভেৰিফিকেশ্যনৰ লিষ্ট কেতিয়াকৈ প্ৰকাশ পাব যিহেতু ডকুমেণ্ট ভেৰিফিকেশ্যন হ'বলগীয়া আছে এতিয়াই যিহেতু এপ্লাই হৈ গ'ল ভেৰিফিকেচন কেতিয়াকৈ দিব সেইটোৰ ওপৰত আমি আলোচনা কৰিলে ক'ব পাৰোঁ যে ফেব্ৰুৱাৰীৰ যি শেষৰ কেইদিন আছে অৰ্থাৎ ছাব্বিছ সাতাইছ আঠাইছ ঊনত্ৰিছ সেইকেইদিনৰ পৰা আপোনাৰ মাৰ্চৰ প্ৰথম সপ্তাহৰ ভিতৰত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ লিষ্ট প্ৰকাশ পাব লাগে কাৰণ ডকুমেণ্ট ভেৰিফিকেশ্যন যিহেতু দুই তিনিদিন ধৰি হয় আৰু তাৰপিছত প্ৰভিজনেল মেৰিট লিষ্ট ওলাব লাগিব ফাইনেল মেৰিট লিষ্টৰ কথা থাকিব গতিকে ডকুমেণ্ট ভেৰিফিকেশ্যন ফেব্ৰুৱাৰীৰ শেষৰ সময়খিনিৰ পৰা মাৰ্চ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত ওলাব লাগে প্ৰতিখন ডিষ্ট্ৰিক্টৰ এনেকৈ বেলেগ বেলেগ ধৰণে প্ৰভিজনেল মেৰিট লিষ্ট প্ৰকাশ পাব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ৰ পিছত আচলতে আৰু কিছুমান অ উইড্ৰ' ছিষ্টেমো দিছিলে আগতে এইবাৰ দিবনে নাই নাজানো যিহেতু অভাৰলেপিঙৰ এটা সমস্যা হৈছে আগতে গতিকে এইটো সমস্যা যাতে নহওক কাৰণ বহুতেই দুখন তিনিখন চাৰ্টিফিকেটেৰে এপ্লাই কৰে আৰু কিছুমানে এল পি ইউ পি দুইটাতে এপ্লাই কৰিছে গতিকে নিজৰ পচন্দৰ এটা অপশ্যন বাচিবলৈ উইড্ৰ ছিষ্টেম ৰাখিছিল আগতে এইবাৰ নাৰাখিবও পাৰে অৰ্থাৎ এপ্লাই কৰাৰ আগতে যি নীতি নিয়ম দিছিল সেই নিয়মাৱলীৰ মাজত এইটো কথাও আছিল যে আপোনালোকে এখন চাৰ্টিফিকেটেৰে এবাৰেই এপ্লাই কৰিব পাৰিব বুলি কথাটো আছিলে গতিকে এইবাৰ উইড্ৰ' ছিষ্টেম নিদিবও পাৰে উইড্ৰ' ছিষ্টেম দিয়ে নে নাই সেইটো গম পোৱা যাব ডকুমেণ্ট ভেৰিফিকেশ্যনৰ পিছত আৰু এটা কথা প্ৰভিজনেল মেৰিট লিষ্ট কেতিয়া ওলাব ডকুমেণ্ট ভেৰিফিকেশ্যনৰ পিছত অলপ সময় লৈ পোন্ধৰ মাৰ্চ মানতহে চাগে আপোনালোকৰ প্ৰভিজনেল মেৰিট লিষ্ট ওলাব প্ৰথমখন আৰু প্ৰথমখনৰ পিছত দুখন তিনিখন আৰু ওলায় অৰ্থাৎ ট'টেল তিনিখন বা চাৰিখন প্ৰভিজনেল মেৰিট লিষ্ট ওলায় প্ৰথমতে যদি নম্বৰ কাট অফ বহুত বেছি হাই যায় তেতিয়াহ'লে ফ'ৰ্থ নম্বৰ প্ৰভিজনেল মেৰিট লিষ্ট বা ফাইনেল নম্বৰলৈকে নম্বৰো কমি আহে মানে কাট অফৰ পৰিমাণটো অকণমান কমি যায় গতিকে এই প্ৰচেছখিনি এতিয়া চাগে আৰম্ভ হৈছে দীদাবলীৰ ভিতৰ চৰাত আৰু সোনকালে আমি ৰিজাল্টবোৰ দেখিবলৈ পাম এতিয়া প'ৰ্টেল ৰিঅ'পেন হ'বনে নাই সেইটোও এটা ডাঙৰ কুৱেশ্যন আপোনালোকৰ কাৰণে এতিয়া আমাৰ মতে প'ৰ্টেল ৰিঅ'পেন নহয় কাৰণ নতুন কেণ্ডিডেটখিনিয়ে আকৌ নতুন নিযুক্তিত এপ্লাই কৰিব পাৰিব কিন্তু এতিয়া কিছুমানে কৈ আছে তেওঁলোকে হাই কৰ্ট কৰিছে সেইখিনি চাওক কিমান দূৰ সত্য হয় এতিয়া আমাৰ হিচাপত প'ৰ্টেল ৰিঅ'পেন নহয় আকৌ এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টো আগলৈ আৰু আপোনালোকৰ কিবা জানিবলগীয়া থাকিলে কমেণ্ট চেকশ্যনত জনাব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ